ডিব্ৰুগড় জিলাৰ টিংখাং মহাবিদ্যালয়ৰ টিংখাং ভাষাকবি সন্মিলনলৈ নিমন্ত্ৰিত অতিথিসকলক আজি আদৰণি জনোৱা হৈছে। সদু অসম কবি সন্মিলনৰ প্ৰতিষ্ঠাপক ৰাম গগৈদেৱক সকলোৱে শ্ৰদ্ধাঞ্জলি জনাই আজিৰ এই অনুষ্ঠানটি অনুষ্ঠিত কৰা হৈছে। টিংখাং কবি সন্মিলনৰ কবিসকলে মিলি দ্বিতীয় সংখ্যাৰ এখন কাব্য সংকলন মুকলি কৰি উলিয়াইছে, দাপোন নিজকে জুমি চাওঁ। সম্পাদনা কৰিছে উৰ্বশী গগৈ আৰু উমানন্দ চুতীয়াদেৱে। পুথিখন পালে সকলোৱে এবাৰ পঢ়িব বুলি আশা ৰাখিলোঁ। নমস্কাৰ অসমবাসী, আপোনালোকক স্বাগতম জনাইছোঁ পিংকুনেওক আসামৰ অন্য এটা ভিডিঅ'লৈ। আৰু এতিয়া আমি গৈ আছোঁ মাহমৰালৈ। মাহমৰাত সত্ৰীয়া নৃত্যৰ কৰ্মশালা আজি সামৰণি অনুষ্ঠান, আৰু তালৈ আমাৰ মজনীয় উৎসৱ নিমন্ত্ৰণ জনাইছে, আৰু লগতে ময়ো গৈছোঁ। বলক তাতনো কি হয়, কেনেধৰণৰ প্ৰগ্ৰেম হয়, গতিকে বলক ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক। মাহমৰা সত্ৰীয়া সংগীত বিদ্যালয় আৰু থোলাই প্ৰাথমিক বিদ্যালয়ৰ উদ্যোগত এখনি গ্ৰন্থমেলা অনুষ্ঠিত কৰা হৈছে। উক্ত গ্ৰন্থমেলাখনৰ লগতে সংগতি ৰাখি ছাত্ৰ ছাত্ৰীসকলক উৎসাহী আৰু আগ্ৰহী কৰি তুলিবলৈ এখনি প্ৰতিযোগিতা অনুষ্ঠিত কৰা হৈছে। খুব সুন্দৰভাৱে অনুষ্ঠিত কৰা হৈছে, সকলোৱে চাওঁ হওক। ইয়াৰ পিছত মই ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে খুব বেছি 10-5 মিনিট বেলেগ কিবা এটা কম, কালচাৰৰ সম্পৰ্কত, নাচৰ সম্পৰ্কত, গানৰ সম্পৰ্কত, কবিতাৰ সম্পৰ্কত, আবৃত্তি সম্পৰ্কত। ধন্যবাদ। ভিডিঅ'টো শেষলৈকে চাই থাকক স্কিপ নকৰাকৈ। আৰু অকণমান আছে ভিডিঅ'টো, ক'ৰ পৰা চাইছে আপোনালোকে কমেণ্ট কৰি জনাব। আৰু যদি চেনেলটোলৈ নতুনকৈ কোনোবা আহিছে তেন্তে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। প্ৰাণজিত গগৈ ককাইদেউ, আৰু প্ৰাণজিত গগৈ ককাইদেউ খেতি আমি গছপুলিৰে আদৰণি জনাব বিচাৰিছোঁ। আৰু Oh, my God.